to my channel. My name is Nazmi. Today is the 3rd February. It means my first exam. Aro lagote mor haldhi mehndi duite aji bhitorte so itia homo hoise 8:15 ma 2 ghonta man revision dim aji je to exam ase eto subject kane ma lab revision dim tar pichot ma laise ulai thakim college le aro exam ase eta pa 4 ta leke aro ma 3 ghonta complete 3 ghonta attend nokoru jehetu hetor ghor ba manu 3 ta bajat ahi pabo aro ma 3:15 manot ghor ahi paboi leibo ba khub beshi 3:30 ta maximum 3:30 ta aro so নাজানো কেনেকা দিনটো যায় আজি মই চেষ্টা কৰিম ব্লগৰ জৰিয়তে আপোনাক দেখুৱাবলৈ ইন কেছ যদি মই নোৱাৰিব পাৰোঁ কাৰণ কি মই ইমান সেইটো পৰিস্থিতিত নাথাকিব পাৰোঁ ব্লগ শ্বুট কৰাৰ বাট ষ্টিল মই মোৰ কাজিনৰ হাতেৰে গোটেই ভিডিঅ' শ্বুট কৰিম কিন্তু মই ব্লগত আপলোড দিম চ' চাই থাকিব আজিৰ দিনটো কেনেকৈ স্পেণ্ড কৰোঁ মই ফেমিলিৰ লগত চ' কিপ ৱাচিং ষ্টে টিউনড চ' গাইজ মই ওলাইছোঁ এতিয়া কলেজ যাবলৈ এক্সাম দিবলৈ এতিয়া টাইম হৈ গৈছে 12:31 আৰু এক্সাম আছে যিহেতু এটাৰ পৰা আছে এক্সাম আৰু মোক থ'ব গৈছে ভাইটিহঁতে আৰু এই মামা ভাইটি সিহঁতে মোক থ'ব গৈছে আৰু টাইমত গৈ আনিবও যাব নে কি ৰখি থাকিবি নেকি তহঁতে মোৰ কাৰণে অ'কে টাইমত গৈ পাই যাব সিহঁতে চ' এতিয়া মই যাওঁ উইচ মি লাক ষ্টে টিউন চ' গাইজ মই এক্সাম দি ওলাই আহিলোঁ মই অনলি 3 ঘণ্টাৰ এক্সাম 1:45 লিখিছোঁ লিখিছোঁ বহুত ফাষ্ট লিখিছোঁ এতিয়া চাওঁ পাছ কৰোঁ নে নাই পাছটো কৰিব লাগে চ' লেট চি এতিয়া মোৰ ৰিজাল্টৰ দিনা গম পাম কেনেকুৱা হয় আৰু এতিয়া মই গৈছোঁ ঘৰ মোক নিব আহিছে নাজানো ঘৰৰ কণ্ডিশ্যন কেনেকুৱা হৈ আছে চ' লেটছ গো স্টেটাস তুমি ভর্তি করি মানে এখন ফেলে হয়ে আছে হালদি ডেকোরেশন কি কইছো খাম মো খাইয়ে গেছিল ওয়েলকাম করিব লাগিব না হয় দড়া ঘর মানুষ আহি পাবই আর হালদি লই কেনে আহি গল সাগে মই রুমৰ ভিতৰৰ পৰা চাব পাৰিছোঁ এফালে হাতে আহি আছে অ আৰু সিহঁতে আহি পালে নাজানো কোন কোন আহিছে এতিয়ালৈকে ৰুমৰ ভিতৰৰ পৰা এনেকৈ চাই আছোঁ আৰু মোক কোনো চাব নোৱাৰে বাহিৰৰ পৰা মই ভিতৰৰ পৰা চব চাব পাৰিম তহঁত নাযাওঁ কেলে এণ্ট্ৰি মোৰ হালধি হৈ গ'ল এতিয়া মই মেহেন্দি কাৰণে ৰেডি হৈছোঁ নিজে ৰেডি হৈছোঁ নাজানো কেনেকুৱা হৈছে জাষ্ট নৰ্মেলি ৰেডি হৈছোঁ আৰু মই গ্ৰীণ চাদৰ মেখেলা পিন্ধিছোঁ কাৰণ কি মই বিয়াৰ কাৰণে যিমান যি ৰাখিছিলোঁ মানে খালি হালধি শাড়ীটো অলপ বেলেগ হ'ল বাকী চব মই চাদৰ মেখেলা কিনিছোঁ মই লেহেংগা এইচব কিনা নাই চ' এইটো মোৰ মেহেন্দি লুক যিটো মই নিজে ক্ৰিয়েট কৰিছোঁ মই নিজে ক্ৰিয়েট কৰিছোঁ আৰু এইফালে চাওক মুখত মুখৰ অৱস্থা চ' এইফালে ইহঁতে বহুত উৎপাত কৰিলে আৰু মই নাচা নাই এতিয়ালৈকে চাওঁ এতিয়া মেহেন্দি মেহেন্দি লগাম ত' বহি আছে মেহেন্দি লগাব মানুহ তেৰা শাদী পাগল তেৰা ভি মিয়াতে গিয়া শাদী কৰিলে কি হা থেংক ইউ কিপ ৱাচিং মাই ব্লগ
এনিৱেজ এতিয়া যাম মেহেন্দি লগাবলৈ চাই থাকিব আৰু এয়া হৈ গ'ল মোৰ মেহেন্দিৰ প্ৰিপেৰেশ্যন ইয়াত মোক মেহেন্দি লগাই দি আছে মই ভালকৈ ভিডিঅ' শ্বুট কৰিব পৰা নাই প্ৰপাৰলি মাত্ৰ 5-6 মিনিটৰহে ভিডিঅ' বনাব পাৰিছোঁ থুলমুলকৈ জাষ্ট ইমানখিনি যিমানখিনি মই পাৰিছোঁ যিমানখিনি মোৰ দ্বাৰা পচিবল আছিলে আৰু এডিটিং মই ভাইটিৰ দ্বাৰা কৰাইছোঁ আৰু মোৰ ভইচখিনি মই দি আছোঁ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটোক আৰু থেংক ইউ চ' মাছ ফৰ ৱাচিং মাই ভ্লগছ এণ্ড চি ইউ ছুপাৰ চুন ইন দ্য নেক্সট ভ্লগ বাই বাই